তাই মোক দেহাজান বুলি মাতে। দেহা বুলি মাতে? মই তাইক ডিম্পি বুলি মাতো। মই ডিম্পি বুলি মাতো তাই? তুমি কিয় মোৰ লগত এনেকুৱা কৰিলা? তাই ঘূৰি আহিব লাগে সোনকালে। কৰিম কি অকলে অকলে? মোক তাই ডিম্পীয়ে, মই ডিম্পী বুলি মাতোঁ তাইক, তাই মোক দেহা বুলি মাতে। দেহা কলি যাওঁ আকৌ, দেহাও নহয় দেহা কলি যা। কিন্তু তাই আজি মোক এনেকুৱা কৰিলে, তাই ঘূৰি আহিব লাগে সোনকালে। ডিম্পী তই সোনকালে সোনকালে ঘূৰি আহ, মই তোমাক বিচাৰি আছোঁ। মই তুমি নহ'লে মই থাকিব নোৱাৰোঁ, তুমি জানাই মই ভয় কৰোঁ ভূতক। ৰাতি হ'লে মই পেচাব কৰিব নোৱাৰোঁ অকলে অকলে উঠি পিনে, ভয় লাগে মোৰ ভূতক। যিখন আপোন বৈশ্য, মই বামুৰা নিচলামাৰীৰ গাঁৱত থাকোঁ। মোৰ আজি পাঁচদিনীয়া হ'ল মোৰ ৱাইফ, মোৰ ফেমিলি, মোৰ মৰমৰ ডিম্পি, তাই আজি পাঁচদিনা হ'ল মোক এৰি থৈ গুচি গৈছে অকলে অকলে। মই এতিয়া কি কৰিম? মই থানাতো জনাইছোঁ। আপোনাক কি বুলি কৈছিল? মোক কৈছে কি মই ধেমাজিত যাম, মই মাৰ ঘৰত যাম। বায়ে মোক ফোন কৰিছে, ফোন কৰি মাতিছে যে বা তোক তুমি আহা, দেউতাৰ অসুখ হৈ আছে, চকু অক্ৰমণ কৰিব। এতিয়া মই কি কৰি থাকিম? ফোন কৰা নাই নেকি আপুনি? ফোন কৰিছিলোঁ মই, ফোন কৰোঁতে কৰি মোৰ ঘৰত আহি পোৱা নাই। মই তিনি নম্বৰ বোৱাৰীটো, তাই ধেমাজিত ঘৰ, আজি পাঁচদিন ধৰি ক'ত গৈছে, ঘৰত যাম বুলি কৈ গৈছিল, এতিয়া ঘৰতো পোৱা নাই। ইহঁতেও আমাক খবৰ কৰি আছে, আমিও ইয়াতে বিচাৰি আছোঁ ক'ত আছে আমাক জনাব লাগে। কি নাম? ডিম্পি, ডিম্পি সন্দিগৈ। আৰু লগত কিবা কাজিয়া পেচাল আছিল নেকি? নাই নাই, আমাৰ লগত একো আজি এতিয়া নাছিলে। ইহঁতে ইহঁতৰ ল'ৰাটোৰ অন্নপ্ৰসন তাতেই আছিল আজি একমাহ দুজনে। কি কৈ গৈছে যাওঁতে? কি কৈ গৈছে আপোনাক যাওঁতে? মোক যাতে একো কাৰণে মই লগে পোৱা নাই। মই ইয়াত আছোঁ, তাহাঁতে তাতে আছে। কি অনুমান কৰে আপোনালোকে ক'ত যোৱা বুলি ভাবে বা কি কথা? তেওঁলোকৰ ঘৰত যোৱাৰ কথা হৈছিল, তাই ধেমাজি খবৰ কৰিছিল। অঁ খবৰ কৰিছোঁ আমি, তাত যোৱা নাই। নাই যোৱা। নগৰবেৰাৰ পৰা আবুল হোসেনৰ ৰিপৰ্ট, টিভি নিউজ, গুৱাহাটী।